নমস্কাৰ, পোনপ্ৰথমে এছামিজ জিকেলে চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, এছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট 2.0ৰ কাৰণে আজি গুৰুত্বপূৰ্ণ এছাম জিকেৰ ওপৰত এটি নতুন ভিডিঅ' লৈ আহিছোঁ। আশা কৰোঁ এই ভিডিঅ'টোৰ পৰা উপকৃত হ'ব আৰু ভিডিঅ'টো যেন স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চায়। প্ৰথম প্ৰশ্নটো হ'ল, 1899 চনত অসমৰ কোনখন ঠাইত ভাৰতৰ ভিতৰতে সৰ্বপ্ৰথম খাৰুৱা তেল আৱিষ্কাৰ হৈছিল? ইয়াৰ উত্তৰটো হ'ল অপশ্যন খ, ডিগবৈ। 1899 চনত অসমৰ ডিগবৈ ভাৰতৰ ভিতৰতে সৰ্বপ্ৰথম খাৰুৱা তেল আৱিষ্কাৰ কৰা হৈছিল। নেক্সট কুৱেশ্যনটো লৈছোঁ, কিমান চনত অসম চুক্তি স্বাক্ষৰিত হৈছিল? ইয়াৰ উত্তৰটো হ'ল অপশ্যন খ, 1985 চনত। 1985 চনত অসম চুক্তি স্বাক্ষৰিত হৈছিল। পৰৱৰ্তী প্ৰশ্নটো লৈছোঁ, ডক্টৰ ভূপেন হাজৰিকাই পৰিচালনা কৰা প্ৰথমখন অসমীয়া কথাছবিখনৰ নাম কি আছিল? ইয়াৰ উত্তৰটো হ'ল অপশ্যন ক, এৰাবাটৰ সুৰ। ডক্টৰ ভূপেন হাজৰিকাই পৰিচালনা কৰা প্ৰথম অসমীয়া কথাছবিখনৰ নাম হ'ল এৰাবাটৰ সুৰ। নেক্সট কুৱেশ্যন, অসম সাহিত্য সভাৰ মুখ্য কাৰ্যালয় কোনখন জিলাত অৱস্থিত? ইয়াৰ উত্তৰটো হ'ল অপশ্যন খ, যোৰহাট জিলা। অসম সাহিত্য সভাৰ মুখ্য কাৰ্যালয় যোৰহাট জিলাত অৱস্থিত। নেক্সট কুৱেশ্যন, অসমৰ প্ৰথম দূৰদৰ্শন কেন্দ্ৰ কিমান চনত স্থাপিত হৈছিল? ইয়াৰ উত্তৰটো হ'ল অপশ্যন খ, 1985 চনত। 1985 চনত অসমৰ প্ৰথম দূৰদৰ্শন কেন্দ্ৰ স্থাপিত হৈছিল। নেক্সট কুৱেশ্যনটো লৈছোঁ, নামেৰি ৰাষ্ট্ৰীয় উদ্যানখন ক'ত অৱস্থিত? ইয়াৰ উত্তৰটো হ'ল অপশ্যন এ, শোণিতপুৰ জিলাত। নামেৰি ৰাষ্ট্ৰীয় উদ্যান শোণিতপুৰ জিলাত অৱস্থিত। পৰৱৰ্তী প্ৰশ্নটো লৈছোঁ, প্ৰথম চাহ খেতি আৰম্ভ কৰা প্ৰথম অসমীয়াজন কোন আছিল? ইয়াৰ উত্তৰটো হ'ল অপশ্যন এ, জগন্নাথ বৰুৱা। প্ৰথম চাহ খেতি আৰম্ভ কৰা প্ৰথম অসমীয়াজন হ'ল জগন্নাথ বৰুৱা। ইয়াৰ পিছৰ প্ৰশ্নটো লৈছোঁ, অসমৰ ক্ৰীড়াৰ পিতৃস্বৰূপ বুলি কাক কোৱা হয়? ইয়াৰ উত্তৰটো হ'ল অপশ্যন এ, আৰজি বৰুৱা। অসমৰ ক্ৰীড়াৰ পিতৃস্বৰূপ বুলি আৰজি বৰুৱাক কোৱা হয়। নেক্সট কুৱেশ্যনটো লৈছোঁ, প্ৰথম অসমীয়া চলচ্চিত্ৰ অভিনেত্ৰী কোন আছিল? ইয়াৰ উত্তৰটো হ'ল অপশ্যন চি, আইদেউ সন্দিকৈ। প্ৰথম অসমীয়া চলচ্চিত্ৰ অভিনেত্ৰী আছিল আইদেউ সন্দিকৈ। নেক্সট কুৱেশ্যনটো লৈছোঁ, ব্ৰহ্মপুত্ৰ নৈৰ শেষ স্থান ক'ত? ইয়াৰ উত্তৰটো হ'ল অপশ্যন এ, বংগোপসাগৰ। ব্ৰহ্মপুত্ৰ নৈৰ শেষ স্থান হ'ল বংগোপসাগৰ। নেক্সট কুৱেশ্যনটো লৈছোঁ, অসমীয়া মানুহৰ প্ৰধান খাদ্য কি? উত্তৰ অপশ্যন বি, ভাত। অসমীয়া মানুহৰ প্ৰধান খাদ্য হ'ল ভাত। নেক্সট কুৱেশ্যনটো লৈছোঁ, কোনটো মন্দিৰত অম্বুবাচী মেলা অনুষ্ঠিত হয়? ইয়াৰ উত্তৰটো হ'ল অপশ্যন এ, কামাখ্যা মন্দিৰ। কামাখ্যা মন্দিৰত অম্বুবাচী মেলা অনুষ্ঠিত হয়। নেক্সট কুৱেশ্যনটো লৈছোঁ, কোন চনত অসমত কাগজ কল স্থাপন হয়? উত্তৰ অপশ্যন চি, 1971 চনত। 1971 চনত কাগজ কল স্থাপন হয়। নেক্সট কুৱেশ্যনটো লৈছোঁ, ভৱেন্দ্ৰনাথ শইকীয়াই কোনখন গ্ৰন্থৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰে? ইয়াৰ উত্তৰটো হ'ল অপশ্যন ক, শৃংখল। ভৱেন্দ্ৰনাথ শইকীয়াই শৃংখল গ্ৰন্থৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰে। নেক্সট কুৱেশ্যনটো লৈছোঁ, প্ৰথম অসমীয়া চতুৰ্দশপদী কবিতাটোৰ নাম কি? হোৱাট ইজ দ্য নেম অফ দ্য ফাৰ্ষ্ট এছামিজ 14 ভাৰ্চ পয়ম?
ইয়াৰ উত্তৰটো হ'ল অপশ্যন ক, প্ৰিয়তমাৰ চিঠি। প্ৰথম অসমীয়া চতুৰ্দশপদী কবিতাটোৰ নাম হ'ল প্ৰিয়তমাৰ চিঠি। নেক্সট কুৱেশ্যনটো লৈছোঁ, অসম মহিলা ফুটবল সন্থা কেতিয়া গঠন হয়? হুৱেন ৱাজ দ্য এছাম ওমেনছ ফুটবল এছ'চিয়েশ্যন ফৰ্মড? ইয়াৰ উত্তৰটো হ'ল অপশ্যন ক, 1985 চনত। অসম মহিলা ফুটবল সন্থা 1985 চনত গঠন কৰা হয়। নেক্সট কুৱেশ্যনটো লৈছোঁ, সাহিত্য একাডেমী পুৰস্কাৰ লাভ কৰা সৌৰভ কুমাৰ চলিহাৰ গল্প সংকলনখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ল অপশ্যন ক, গোলাম। সাহিত্য একাডেমী বঁটা পুৰস্কাৰ লাভ কৰা সৌৰভ কুমাৰ চলিহাৰ গল্প সংকলনখনৰ নাম হ'ল গোলাম। নেক্সট কুৱেশ্যনটো লৈছোঁ, উত্তৰ পূৰ্বাঞ্চলৰ চাহ গৱেষণা কেন্দ্ৰটো কোন ঠাইত অৱস্থিত? ইয়াৰ উত্তৰটো হ'ল অপশ্যন খ, যোৰহাটৰ টোকলাইত। উত্তৰ পূৰ্বাঞ্চলৰ চাহ গৱেষণা কেন্দ্ৰটো যোৰহাটৰ টোকলাইত অৱস্থিত। নেক্সট কুৱেশ্যনটো লৈছোঁ, অসমৰ প্ৰথম বেৰিষ্টাৰ কোন আছিল? ইয়াৰ উত্তৰটো হ'ল অপশ্যন ক, আনন্দৰাম বৰুৱা। অসমৰ প্ৰথম বেৰিষ্টাৰ আছিল আনন্দৰাম বৰুৱা। পৰৱৰ্তী প্ৰশ্নটো লৈছোঁ, অসমত প্ৰথম জ্ঞানপীঠ বঁটা বিজয় ব্যক্তিজনৰ নাম কি আছিল? ইয়াৰ উত্তৰটো হ'ল অপশ্যন খ, ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। অসমৰ প্ৰথম জ্ঞানপীঠ বঁটা বিজয়ী ব্যক্তিজনৰ নাম হ'ল ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। নেক্সট কুৱেশ্যনটো লৈছোঁ, অসমৰ প্ৰথমগৰাকী মহিলা আই এ এছ কোন আছিল? ইয়াৰ উত্তৰটো হ'ল অপশ্যন গ, পাৰুল দাস। অসমৰ প্ৰথমগৰাকী মহিলা আই এ এছ আছিল পাৰুল দাস। নেক্সট কুৱেশ্যনটো লৈছোঁ, ভাৰতত উৎপাদিত মুঠ চাহৰ কিমান শতাংশ অসমত উৎপাদিত হয়? ইয়াৰ উত্তৰটো হ'ল অপশ্যন খ, 55%। ভাৰতত উৎপাদিত মুঠ চাহৰ 55% অসমত উৎপাদিত হয়। নেক্সট কুৱেশ্যনটো লৈছোঁ, প্ৰথম অসমীয়া বুৰঞ্জীমূলক উপন্যাসখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ল অপশ্যন ক, ভানুমতি। প্ৰথম অসমীয়া বুৰঞ্জীমূলক উপন্যাসখনৰ নাম হ'ল ভানুমতি। লাষ্ট কুৱেশ্যন, চামেলি মেমচাব কথাছবিখনৰ সংগীত পৰিচালক কোন আছিল? ইয়াত দিয়া আছে ৰমেন বৰুৱা, জয়ন্ত হাজৰিকা, ডক্টৰ ভূপেন হাজৰিকা, ব্ৰজেন বৰুৱা। ইয়াৰ কাৰেক্ট এনচাৰ হ'ল অপশ্যন ক, ডক্টৰ ভূপেন হাজৰিকা। চামেলি মেমচাব কথাছবিখনৰ সংগীত পৰিচালক আছিল ডক্টৰ ভূপেন হাজৰিকা। প্লিজ ভিডিঅ'টোৰ পৰা যদি উপকৃত হোৱা বুলি ভাবে তেতিয়াহ'লে লাইক কমেণ্ট কৰাৰ লগতে চেনেলত যদি নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু যিসকলে আগতে ছাবস্ক্ৰাইব কৰিছে তেওঁলোকলৈ অশেষ ধন্যবাদ।